দেখিব পোৱা গৈছে পহৰৰ উৎসৱ দীপাৱলীক লৈ ইতিমধ্যে উৎসৱ আনন্দৰে ইতিমধ্যে ভৰি পৰিছে সমগ্র রাজ্য আর দেখিব পোৱা গৈছে গুৱাহাটী মহানগৰীতে দেখিব পোৱা গৈছে পুৱাৰ ভাগত আহিছে ওলাই আহিছে আৰু পহৰ আন্ধাৰ বিনাশ কৰি পহৰ উজলাবলৈ আচলতে যি উৎসৱ সেই উৎসৱ আনন্দৰ মাদকতা লবলৈ গুৱাহাটী মহানগৰীৰ বজাৰ সমূহত দেখিব পোৱা গৈছে পুৱাৰ ভাগৰ পৰা ভিৰ পৰিলক্ষিত হৈছে আৰু বিশেষকৈ পুৱাৰ ভাগত কিনিছে এইসমূহ কলগছ এই সমূহ কলগছ কেতিয়া কিনিবলৈ গুৱাহাটী মহানগৰী যাতে কংকিত গুৱাহাটী মহানগৰীৰ লোকসকলে যাতে তেখেতসকলে ঘৰত দীপাৱলী উদযাপন কৰিব পাৰি চাকি জ্বলাব পাৰি কলগছত চাকি দিয়াৰ যিটো নিয়ম পৰম্পৰা সেই পৰম্পৰা ধৰি ৰাখিব পাৰি সেই ধৰণে এই মুহূৰ্তত ৰাতিপুৱা ভাগত ওলাই আহিছে আৰু কলগছ ক্ৰয় কৰি থকাৰ দৃশ্যভাৱে পৰিলক্ষিত হৈছে আৰু সকলোৱে আচলতে নিজৰ পচন্দৰ কলগছডাল ক্ৰয় কৰি নি ঘৰত যাতে চাকি জ্বলাব পাৰে আৰু তাৰ কাৰণে লৈছে আপোনাৰ ওচৰত আহিছোঁ কেনেকুৱা কলগছৰ দামবিলাক কেনেকুৱা দাদা কলগছতো এতিয়া ৰাইজে যেনেকে দিছে আমি সেনেকে দিছো আৰু ৰাইজে কেনেকে দিছে ৰাইজে ধৰক কিছুমানে 120 টকা মানে পাৰ পিছ আৰু ধৰক 100 টকাও দিছে 80 টকাও দিছে এনেকুৱা আৰু এই বহুত দূৰৰ পৰা আহিছো সোনকালে যাব লাগিব গাড়ী মটৰ নাই যেতিয়া ক'ৰ পৰা আহিছে আমি ৰঙিয়াৰ পৰা আহিছো ৰঙিয়াৰ পৰা হয় কিবা চাইজ লৈ দাম আছে নেকি নাই সেনেকুৱা নাই সেনেকুৱা নহয় আমি যদি এইডাল এইজোপা কলপুলি লওঁ তেতিয়াহ'লে ইয়াত কিমান দাম হ'ব এতিয়া ধৰক আমি খৰচা খৰচা হৈ কিনে আপুনি 120 টকামান দিলে আমাৰ এটা 20 টকামান থাকিব আৰু ইয়াতে হয় গাড়ী খৰচা হওক কিবা হওক আৰু সেইটো কৰা কিমানমান আনিছে তাৰ পৰা আমি এনে 120 আনিছিলোঁ আৰু এইসকল ব্যৱসায় এইসকল ব্যৱসায় যোৱাকালি নিশাৰ ভাগত আহিছে আৰু তেখেতসকলে ব্যৱসায় কৰাৰ উদ্দেশ্যে গুৱাহাটী মহানগৰীৰ এইসমূহ অস্থায়ী স্থানত এই মুহূৰ্তত দেখিব পোৱা গৈছে তেখেতসকলে দীপাৱলীৰ উৎসৱ আনন্দ যাতে অধিক সুন্দৰ হয় মধুময় হয় আৰু তাৰ কাৰণে মহানগৰীৰ নাগৰিকে যাতে তেখেতসকলে কংকিত মহানগৰীৰ সেইসকল লোকেও যাতে কলগছ লাভ কৰে তাৰ কাৰণে দেখিব পোৱা গৈছে ব্যৱস্থা আৰু আনফালে আমি আন এটা দৃশ্যাংশ দেখুৱাবলৈ লৈছোঁ যে কালি পূজাৰ যি যিখিনি আচলতে পূজাৰ নৈবেদ্য পূজাৰ যিখিনি সা সামগ্ৰী সেইসমূহো এই মুহূৰ্তত উভয়নদী হৈ পৰিছে আৰু সেইসমূহ সামগ্ৰী ক্ৰয় কৰিবলৈ এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে পুৱাই ভাগত বজাৰত দেখিবলৈ পোৱা গৈছে গ্ৰাহকৰ উপস্থিতি দেখিবলৈ পোৱা গৈছে আৰু সকলোৱে আচলতে নিজৰ যি পূজাৰ কালি পূজাৰ যিখিনি আচল সামগ্ৰী সা সামগ্ৰী সকলোবোৰ ক্ৰয় কৰি থকা দেখিবলৈ পোৱা গৈছে দাদা আপোনাৰ ওচৰলৈ আহিছোঁ পূজাৰ সামগ্ৰী কিনিলে কিবা এইদৰে আচলতে পূজাৰ যিখিনি সামগ্ৰী সা সামগ্ৰী এই মুহূৰ্তত উভয়নদী হৈ পৰিছে গুৱাহাটী মহানগৰীৰ বজাৰত আৰু সেইসমূহ সা সামগ্ৰী ক্ৰয় কৰাত ব্যস্ত হৈ থকা দেখি পোৱা গৈছে এফালে আমি আনফালে এটা দৃশ্যাংশ দেখুৱাবলৈ লৈ যাম আৰু সেই দৃশ্যাংশৰে দেখিবলৈ পোৱা হ'ব যে আচলতে যিসমূহ চাকি সেইসমূহ ৰং বিৰঙী চাকিৰ সমান্তৰালভাৱে আমাৰ থলুৱা যিসকল শিল্পীয়ে হাতৰ পৰশত প্ৰাণ পাই উঠা যিসমূহ আচলতে মাটিৰ চাকি সেইসমূহে এইবাৰ বজাৰত বিশেষ এটা প্ৰাধান্য লাভ কৰিছে কাৰণ চৰকাৰখনে আচলতে প্ৰথম অৱস্থাৰ পৰা সেই কথাখিনি কৈ আহিছিলে যে ভোকেল ফৰ লোকেল যিটো শ্লোগান দি আচলতে গোটেই বজাৰখন দখল কৰাৰ ক্ষেত্ৰত থলুৱাৰ হাতত বজাৰখন যাতে থাকে তাৰ কাৰণে এটা ব্যৱস্থা গ্ৰহণ কৰিছিলে আৰু সেই অনুসৰি দেখিবলৈ পোৱা গৈছে মাটিৰ চাকিৰ পয়োভৰ দেখিব পোৱা গৈছে আৰু সেই মাটিৰ চাকি অধিকভাৱে বিক্ৰী হৈ থকা গুৱাহাটী মহানগৰীত দেখিবলৈ পোৱা গৈছে আমি এফালে প্ৰাঞ্জল দেখুৱাবলৈ চেষ্টা কৰিছোঁ কলগছৰ যিখন বজাৰ এই মুহূৰ্তত গুৱাহাটী মহানগৰীৰ প্ৰান্তে প্ৰান্তে দেখিবলৈ পোৱা গৈছে সেই বিভিন্ন স্থানৰ পৰা সেইসকল লোক আহিছে আৰু তেখেতসকলে একাধিক্ৰমে কলগছ বিক্ৰী কৰিছে আৰু আন সমান্তৰালভাৱে আমি যদি চাওঁ যে মাটিৰ চাকি যিখন দৃশ্য মাটিৰ চাকি এই মুহূৰ্তত বিক্ৰী হোৱা ৰং বিৰঙী চাকিসমূহৰ পয়োভৰ সেয়া এই মুহূৰ্তত আমি দেখুৱাবলৈ লৈছোঁ পোনে পোনে প্ৰথমে আমি দেখুৱাবলৈ লৈছোঁ যিসমূহ থলুৱা আমাৰ শিল্পীয়ে যিখিনি তৈয়াৰ কৰা চাকি সেইসমূহৰ এই মুহূৰ্তত বজাৰখন দেখুৱাবলৈ লৈছোঁ কেনেকুৱা বাইদেউ বজাৰখন কেনেকুৱা এইবাৰ বজাৰখন অলপ ভাল দাদা অলপ বেয়াও নাই ঠিকে আছে থলুৱা মাটিৰ চাকিসমূহ ক্ৰয় কৰিছে নে মানুহ মিলাই জুলাই জ্বলোৱা লাগে ভালে আছে থলুৱা মাটিৰ চাকি মানুহে কিনিছে অঁ কিনিছে দাদা আৰু বাকী ৰং বিৰঙী চাকিবিলাক কেনেকুৱা সেইটোও ভালে হয় ইমান বেয়া নাই ইমান ভালো নাই অৰ্থাৎ বজাৰ খুব ভাল আৰম্ভ হোৱা বুলি তেখেতসকলে কৈছে যে সময় হয়তো বাগৰিব আৰু সেইধৰণে আচলতে গ্ৰাহকৰ উপস্থিতি বৃদ্ধি হ'ব আৰু তেখেতসকলৰ যিখন আচলতে পূজাৰ এই কালী পূজাৰ সময়ছোৱাত দীপাৱলী আনন্দ উৎসৱ আনন্দ মুখৰিত হৈ থকা এই মুহূৰ্তসমূহত যাতে আৰু অধিক ৰঙীন হয় তাৰ কাৰণে দেখিবলৈ পোৱা গৈছে মহানগৰীৰ এই বজাৰসমূহৰ এক বিশেষ দৃশ্য দেখিব পৰা গৈছে বাইদেউ আমি প্ৰথমে কালী পূজাৰ আৰু দীপাৱলী শুভেচ্ছা ধন্যবাদ সকলো অসমবাসীলৈকে দীপাৱলীৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ
আপনালোকলেও কি কি কিনিলে এতিয়ালৈকে? ফুল কিনিছো, মানে ফুলৰ বজাৰখন দেখি ইমানেই ভাল লাগি গৈছে, মানে কি কিনো কি দি কিনো লাগিছে, তথাপিতো কিনিলো যিমান পাৰো আৰু ঘৰখন সজাবৰ কাৰণে। পোহৰৰ উৎসৱ দীপাৱলী আৰু পোহৰ আৰু শব্দ দুয়োটাই আচলতে লগ হৈ থাকে, তথাপি আমি শব্দতকৈ পোহৰক বেছি গুৰুত্ব দিব লাগে নহয় জানো? হয় হয়, পোহৰক বেছি গুৰুত্ব দিব লাগে, মানে পোহৰে আচলতে গোটেই পৰিৱেশটো আচলতে আমাৰ এতিয়া ফটকাখিনি ফুটালে যেনেকৈ ধৰক পৰিৱেশটো দূষিত হয়, কিন্তু পোহৰ দিয়া গছ জ্বলালে মনটোও সৰকাল হয়, লগতে মানে এটা ইণ্ডাষ্ট্ৰি এটা যিখিনি মানে চাকি জ্বলাই বনাই ধৰক সেইখিনিৰো জীৱন মানে কি হয় সিহঁতৰ তেওঁলোকৰো মানে জীৱিকাৰ এটাও প্ৰভাৱ পৰে তেওঁলোকৰ জীৱনলৈ, গতিকে আমি চাকি কিনিব লাগে, সকলোৱে চাকি কিনিব লাগে, চাকি জ্বলাব লাগে, লাইট জ্বলোৱাতকৈ আমি মুঠতে চাকি জ্বলাব লাগে, চাকিৰে গোটেই পোহৰাই তুলিব লাগে, সেয়াই। ধন্যবাদ জনাইছো। আৰু এইদৰে দেখিবলৈ পোৱা গৈছে পুৱাৰ সময়ত প্ৰাঞ্জল যথেষ্ট সংখ্যক লোকৰ উপস্থিতি আৰু তেখেতসকলে একাধিক্ৰমে নিজৰ পচন্দৰ যিখিনি সা সামগ্ৰী সেইসমূহ সা সামগ্ৰী ক্ৰয় কৰি থকাৰ দৃশ্যাংক পৰিলক্ষিত হৈছে গণেশগুৰিৰ বজাৰৰ পৰা।